নমস্কাৰ আপোনালোকৰ সকলোকে প্ৰথমতে ইনফৰমেশ্যন এছএমএছ চেনেলটোৰ নতুন ভিডিঅ' এটাৰ মাজলৈ স্বাগতম জনাইছোঁ। চ' বন্ধুসকল, এটা বহুতেই ভাল খবৰ, ইণ্ডিয়া পোষ্ট GDS অৰ্থাৎ ভাৰতীয় ডাক বিভাগৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ বাবে মাথো এডুকেশ্যনেল কোৱালিফিকেশ্যনটো যদি আপুনি এগৰাকী মেট্ৰিক পাছ কৰিছে, কেণ্ডিডেট কৰিছে, তেন্তে এপ্লাই কৰিব পাৰিব। জানুৱাৰী মাহত ইয়াৰ আগতে এটা এপ্লাই চলিছিলে। চ' যদি আপুনি আগতে এপ্লাই কৰিছিলে তেতিয়া আপোনাৰ নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে, মন কৰিব। কথাটো কৈ দিছে যে কেণ্ডিডেট ৰেজিষ্টাৰ ডিউৰিং দিছ ইয়াৰ 2023 কেন এপ্লাই উইথ দ্য চেম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ উইদাউট ৰিডুইং দ্য ৰেজিষ্ট্ৰেশ্যন এগেইন। আপোনাৰ পুনৰবাৰ ৰেজিষ্ট্ৰেশ্যন নকৰি আগৰটোৰে আপুনি ৰেজিষ্ট্ৰেশ্যন নম্বৰ বহাই লগ ইন কৰি এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ বাবে যিটো এপ্লাই প্ৰচেছটো, এইটো আৰম্ভ হৈছে ইতিমধ্যে 3 আগষ্টৰ পৰা ষ্টাৰ্ট হৈছে এপ্লাইটো, অৰ্থাৎ যোৱাকালিৰ পৰা। আৰু এইটো লাষ্ট ডেটটো ৰাখিছে 23 আগষ্টলৈকে। চ' আমি ভিডিঅ'টোত কম সময়ৰ ভিতৰতে ডিটেইলছত আলোচনা কৰিম, চ' ভিডিঅ'টো চাই থাকিব। চাওক, ইয়াতে বেচিকেলি পোষ্ট দুই ধৰণৰ থাকে। এটা হ'ল আপোনালোকৰ BPM অৰ্থাৎ ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ, আৰু এটা ABPM অৰ্থাৎ এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ, আৰু অথবা ইয়াক ডাক সেৱক বুলিয়ে কোৱা হয়। তাৰপিছত যিটো আছে আপোনালোকৰ ডেটটো ক'লোৱেই ইতিমধ্যে, আৰু ইয়াতে চেলাৰিটো চাওক, BPM বা ব্ৰাঞ্চ পোষ্ট মাষ্টাৰৰ বাবে 12,000-29,000 আপ টু চেলাৰি ৰখা হৈছে, আৰু ABPM বা ডাক সেৱকৰ বাবে ইয়াতে 10,000 পৰা ষ্টাৰ্ট হ'ব আৰু 24,470 ৰুপিজলৈকে থাকিব। ব্ৰাঞ্চ পোষ্ট মাষ্টাৰগৰাকী যিহেতু অফিচৰ হেড, গতিকে তেওঁৰ ওপৰতে গোটেই যিটো পোষ্ট অফিচৰ দায়িত্বভাৰ সেইটো থাকে। বিভিন্ন ধৰণৰ কাম কৰিব লগা হয় অফিচতে। আৰু যিটো ABPMৰ কামটো এছিষ্টেণ্ট হিচাপে কাম কৰিব লাগে পোষ্ট অফিচত। আৰু যদি কেতিয়াবা বাই চান্সত যদি ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ নাহে কিবা কাৰণত, তেতিয়া এই ব্ৰাঞ্চ পোষ্ট মাষ্টাৰৰ কামখিনি এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্ট মাষ্টাৰ কৰিব লগা হয়। আৰু ইয়াৰ পিছত আছে ডাক সেৱক। ডাক সেৱকৰ কামটো ছেম একেধৰণে আপোনালোকৰ ABPM অৰ্থাৎ এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্ট মাষ্টাৰৰ দৰেই হয়। বয়সৰ সময়সীমাটো ৰখা হৈছে 18 ইয়াৰ্ছৰ পৰা আপ টু 40 ইয়াৰ্ছলৈকে ৰখা হৈছে। আৰু ইয়াতে ৰিলেক্সেশ্যন লাভ কৰিব কেটেগৰি ৱাইজ। SC/ST হ'লে 5 বছৰ, OBC হ'লে 3 বছৰ। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনটো ইয়াতে আপোনালোকে নিশ্চয় সকলোৱে জানে যে অকল যদি আপুনি 10th পাছ কৰিছে, মেট্ৰিক পাছ কৰিলে চিম্পল আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব, বাকী কোনো কোৱালিফিকেশ্যন ইয়াতে নালাগে। আৰু আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত কৈছে নলেজ অফ কম্পিউটাৰ নলেজ থাকিব লাগিব, চাইকেল চলাব পৰা হ'ব লাগিব বুলি কোৱা হৈছে, এডেকুৱেট মিনছ অফ লিভলিহুড। এইবাবে আপোনালোকে এপ্লাই কৰাৰ বাবে ইণ্ডিয়া পোষ্ট GDS online.gov.in এইটো অফিচিয়েল ৱেবছাইটলৈকে যাব লাগিব। তাৰপিছত আপোনালোকে এপ্লাই কৰিব পাৰিব। মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। যদিহে ৰেজিষ্টাৰ কৰা নাই, নতুনকৈ ৰেজিষ্টাৰ কৰি ল'ব লাগিব, আৰু যদি আগতে কৰা আছে আগৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ বঢ়াই এপ্লাই কৰিব পাৰিব। আৰু ছিলেকশ্যন প্ৰচেছৰ ক্ষেত্ৰত ইয়াতে আপোনালোকৰ মেৰিট বেচিছ কোন ধৰণৰ এক্সামিনেশ্যন ইয়াতে নাপাতে, ক্লাছ 10th মাৰ্ক অৰ্থাৎ হায়েষ্ট মাৰ্কৰ পৰা পিছত কমি কমি এনেকৈ আহি আহি ছিলেকশ্যন লিষ্ট, মেৰিট লিষ্টটো বনোৱা হয়। এতিয়া এপ্লাই কৰাৰ সময়ত এপ্লিকেশ্যন ফিজ এটা দিব লাগিব। যদি আপুনি জেনেৰেল অফিচে কেণ্ডিডেট হয় তেন্তে 100 টকা এটা পে'মেণ্ট দিব লাগিব, আৰু যদি ফিমেল কেণ্ডিডেট হয় তেন্তে এপ্লিকেশ্যন ফিজ দিব নালাগে, SC/ST কেণ্ডিডেটেও নালাগে, আৰু লগতে PWD কেণ্ডিডেটেও ইয়াতে এপ্লিকেশ্যন ফিজটো দিব নালাগে। আৰু এপ্লাই কৰাৰ সময়তে বেলেগ একো ডকুমেণ্ট নালাগে। বৰ্তমানত যিহেতু চিষ্টেমটো সকলোৰে পৰা একেধৰণৰ কৰা হৈছে, ভেৰিফিকেশ্যনৰ সময়তহে সকলোবোৰ চায়। আৰু এপ্লাই কৰাৰ সময়তে ফটোগ্ৰাফ আপলোড কৰিব লাগিব আপোনালোকে, JPG বা JPEG চাইজত 50 KB এটা ফটো বনাই ল'ব আপোনালোকে। তাৰপিছত এপ্লিকেশ্যন কৰাতে আপলোড কৰিব লাগিব। ছিগনেচাৰটো মিনিমাম 20 KB বনাব কৈছে, আৰু এইটো মেণ্ডেটৰী হয়। ফটোগ্ৰাফ ছিগনেচাৰ দুয়োটাই আপলোড কৰিব লাগিব। চ' ফ্ৰেণ্ডছ, নিশ্চয় এইটো এটা বহুতেই ভাল খবৰ। যদি আপোনালোকে ইয়াৰ বাবে ইণ্টাৰেষ্টেড হয় তেতিয়া নিশ্চয়কৈ এপ্লাই কৰিব। লাষ্ট ডেটটো ইয়াৰ 23 আগষ্টলৈকে ৰখা হৈছে। আপোনালোকে এপ্লাই লিংকটো ডিছক্ৰিপশ্যনত পাই যাব পাৰোঁ। আৰু আপোনালোকৰ যদি কিবা কুৱেশ্যন থাকে আপোনালোকে কমেণ্ট কৰিব, মই আপোনালোকক নিশ্চয়কৈ জনাই দিম। চ' ভিডিঅ'টো ইমানে আছিল, যদি ভাল পাইছে নিশ্চয়কৈ লাইক এটা কৰি দিব, নিজৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব। ধন্যবাদ।